আজি যিহেতু শনিবাৰ আৰু শনিবাৰে স্বাভাৱিকতেই খোলা থাকে বিদ্যালয়সমূহ। কিন্তু বিদ্যালয়সমূহ খোলা থকাৰ পিছতো বিদ্যালয়লৈ যাব পৰা নাই নলবাৰীৰ ভদ্ৰবঙালাৰ এগৰাকী ছাত্ৰ। কিয় যাব পৰা নাই সেই কথা ইতিমধ্যে আমি উল্লেখ কৰিছোঁৱেই যে যোৱা 29 অক্টোবৰত বন বিভাগৰ দায়িত্বহীনতাৰ বাবেই সৌভৰীত গুলীবিদ্ধ হ'বলগীয়া হৈছিল ৰেকিবুল হুছেইন নামৰ এই 12 বছৰীয়া ছাত্ৰগৰাকী। আজি শনিবাৰ আৰু শনিবাৰৰ দিনটোত বিদ্যালয়লৈ যোৱা যিযোৰ পোচাক, সেই পোচাকযোৰ পিন্ধিয়ে কিন্তু এইধৰণে বিচনাত ছটফটাই থাকিবলগীয়া হৈছে 12 বছৰীয়া এই ছাত্ৰগৰাকী। বন বিভাগৰ দায়িত্বহীনতা আৰু অকৰ্মণ্যতাৰ বাবেই নলবাৰীত বন্যহস্তি খেদাৰ নামত আচলতে এই ছাত্ৰগৰাকী গুলীবিদ্ধ হ'বলগীয়া হ'ল। ঘটনা যিহেতু আছিল 29 অক্টোবৰৰ, তাৰপিছত চিকিৎসা চলিল আৰু চিকিৎসালয়ৰ পৰা এই মুহূৰ্তত এইধৰণে ঘৰৰ বিচনাত আহি বিচনাতেই শুই থাকিবলগীয়া হৈছে 12 বছৰীয়া এই ছাত্ৰগৰাকী। অকণমান কথাখিনি পাতিম, কাৰণ বন বিভাগৰ যিহেতু দায়িত্বহীনতাৰ বাবে গোটেই ঘটনাখিনি সংঘটিত হোৱাৰ এটা অভিযোগ উত্থাপন হৈছে। মই অকণমান তোমাৰ ওচৰলৈ আহিছোঁ, এতিয়া কেনে পাইছা তুমি? ভাল পাইছানে? ভাল পাইছোঁ। ভাল পাইছা? আজিতো স্কুল খোলা আছিল, স্কুললৈ যাব নোৱাৰিলা? নোৱাৰিলোঁ। কি হৈছিল সেইদিনা, কি হৈছিল নোকোৱাচোন কথাখিনি? মই এনেকে চলাওঁতে মই ঘূৰি পৰিছোঁ, তাৰপিছত মোক কোন নিছে মই গমেই পোৱা নাই। তোমালোকে খেল খেলি আছিলা? বল খেলিছিলোঁ। বল খেলি আছিলা? ফুটবল? ফুটবল। তাৰপিছত কোনোবা কোনে নিছে মই তেতিয়া গমেই পোৱা নাই। কোনে লৈ গ'ল দাঙি তুমি গম নাপালা? গম নাপালোঁ। এতিয়া তুমি খোজ দিব পৰা হোৱা নাই এতিয়ালৈকে? নাই। আজিতো বিদ্যালয় খোলা আছিল, যাব নোৱাৰিলা, অকণমান বেয়া লাগিছে? বেয়া লাগিছে। অকণমান মাতৃগৰাকী আছে, অকণমান খুৰী আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু সিদিনা যিটো ঘটনা হ'ল, সেইদিনাৰ ঘটনাৰ পিছত প্ৰশাসনৰ লোক কোনোবা খবৰ ল'বলৈ আহিছেনে নাই? ঘৰত অহা নাই। কোনো অহা নাই? খবৰ অহা নাই। বন বিভাগৰ লোক কোনো অহা নাই? কোনো অহা নাই? নাই। আচলতে এইধৰণে আত্মীয়সকলে ভাষ্য প্ৰদান কৰা পৰিলক্ষিত হৈছে। বাহিৰত মোৰ লগত স্থানীয় ৰাইজ দল সংগঠনৰ প্ৰতিনিধি আৰু পিতৃগৰাকী আছে, তেখেতৰ সৈতে কথা পাতিম। মই অকণমান পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু এই ঘটনাটো সংঘটিত হোৱাৰ আজি 5 দিন হ'ল, 29 অক্টোবৰত এই ঘটনা সংঘটিত হৈছিল। আজি শনিবাৰ বিদ্যালয় খোলা আছিল, বিদ্যালয়লৈ যাব নোৱাৰিলে আপোনাৰ সন্তান, আৰু মই দেখিছোঁ যে আপোনালোকৰ পৰিয়ালটো যথেষ্ট আৰ্থিকভাৱে দুৰ্বল। মই কথাখিনি পতাৰ পূৰ্বে অকণমান মোৰ ইয়াৰ যিটো পৰিয়ালটোৰ বাসগৃহটো অকণমান দেখুৱাই ল'ম। এইধৰণে বাঁহ আৰু মাটিৰে নিৰ্মিত তেওঁলোকৰ যিটো ঘৰ, সেই উখহি যোৱা ঘৰটোত তেওঁলোকৰ সন্তানটো এতিয়া এইধৰণে বিচনাত শুই থাকিবলগীয়া হৈছে। আৰু তেওঁলোকে আৰ্থিকভাৱে যিহেতু তেখেতসকলে চিকিৎসা কৰিবলগীয়া হ'ল গুলীবিদ্ধ হোৱাৰ পিছত, গতিকে তেওঁলোকৰ আৰ্থিক সমস্যা যথেষ্টখিনি হ'ল। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰশাসনৰ লোক কোনোবা খবৰ ল'ব আহিছিলে নাই? নাই, অহা নাই। তাতে আহিছিল, আমি ফাৰ্ষ্ট হেৰি কৰিলোঁ, তাতে আহিছিল, আহি পেলাই তাৰপিছত আৰু খবৰ আছে নাই। মেডিকেল, নলবাৰী মেডিকেল কলেজত যিহেতু চিকিৎসাধীন হৈ আছিল তালৈকে গৈছিল, কিন্তু ইয়ালৈকে কোনো একেলগে অহা নাই। কোনো কিবা সাহাৰ্য দিছেনে? কোনো নাই দিয়া, নাই, কোনো একো সাহাৰ্য নাই। চৰকাৰী যিখিনি খৰচ হ'ল, সেই খৰচখিনি কোনে বহন কৰিলে? সেইখিনি আমাৰ খৰচটো দিয়ে নাই এতিয়ালৈকে। আমি 3জন আছোঁ তাতে, আমাৰ খৰচ চৰচ দিয়া নাই, খালি ORS 2টামান কিনি দিছে। মাত্ৰ কেইটামান ORS কিনি? ORS কিনি দিছে, একো নিদিলে। আৰু চকলেট 2টামান কিনি দিছে। ORS আৰু চকলেট দিয়ে দায়িত্ব আহিলে? নাই, আৰু অকণ দিয়া নাই। আচলতে এই যিটো ঘটনা সংঘটিত হৈছিল, আমি ধাৰাবাহিকভাৱে সেই কথা উল্লেখ কৰিছোঁ, যথেষ্ট এটা উদ্বেগজনক ঘটনা আছিল। কাৰণ বন বিভাগৰ বিষয়াগৰাকীয়ে উল্লেখ কৰিছিল যে অভিযান শেষ হোৱাৰ পিছত গুলী ফুটিছিল, কিন্তু অভিযান শেষ হোৱাৰ পিছত কিয় গুলী ফুটাবলগীয়া এটা পৰিৱেশ বা পৰিস্থিতিৰ সৃষ্টি হ'ল, বা বন বিভাগৰ দায়িত্বহীনতাৰ বাবেই যে এই ঘটনা সংঘটিত হ'ল, সেই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে। দল সংগঠনৰ প্ৰতিনিধি আছে, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু আপুনি এগৰাকী আছুৰ প্ৰতিনিধি, দেখিছোঁ কালিও আপুনি এই পৰিয়ালটোৰ খবৰ লৈছিল। আজি এই পৰিয়ালটোলৈ আহি আপুনি কি দেখিছে? কাৰণ এফালে আজি বিদ্যালয় খোলা আছে, বিদ্যালয় যাব পৰা নাই, আৰু আনফালে কিন্তু দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ কোনো লোকে খবৰ নোলোৱাৰ তেওঁলোকে অভিযোগ কৰিছে। চাব, চৰকাৰখনেই বিকাশৰ কথা কয়, বিকাশ মানে এতিয়া আমি গম পাইছোঁ যে বিকাশৰ কথা কোৱা চৰকাৰখনেই, এতিয়ালৈকে এজন দুখীয়া ঘৰৰ ল'ৰা এজনে তাৰমানে যেতিয়ালৈকে স্কুলক যাব পৰা নাই, চৰকাৰে এতিয়ালৈকে খবৰ লোৱাৰ এটা কুণ্ঠবোধ নকৰিলে, চৰকাৰৰ কোনো প্ৰতিনিধি আহি ইয়াত এই দুখীয়া মানুহঘৰক এবাৰ মাত দিয়াৰ প্ৰয়োজনবোধ নকৰিলে, সেইটো এটা লজ্জাজনক ঘটনা। কাৰণ প্ৰশাসনৰ যোনটো গৃহ বিভাগ, মুখ্যমন্ত্ৰীৰ দায়িত্বত আছে, কেনেকৈ গুলিটো ফুটিল, কি হ'ল, এতিয়ালৈকে ন্যায় পোৱা নাই পৰিয়ালটো, এতিয়ালৈকে টাইম গুচি গ'ল, তথাপি উন্নত চিকিৎসাৰ বাবে ল'ৰাজোক ক'লৈ পঠাব লাগিব, কি কৰিব লাগিব, এইটো আকৌ তদন্ত নহ'ল। এইকাৰণে আমি চৰকাৰক দাবী জনাইছোঁ, অনতিবিলম্বে এই পৰিয়ালটোৰ খবৰ লওক, আৰু যিহেতু পৰিয়ালটো আৰ্থিকভাৱে বহুত দুৰ্বল, সেইকাৰণে পৰিয়ালটোক আৰ্থিকভাৱে কিছু সহায় কৰক, আৰু যোনজন ছাত্ৰ যিহেতু তেওঁ এতিয়ালৈকে বিচনাতে পৰি আছে, তেওঁক বিদ্যালয়ক কেনেকৈ নিব পাৰি, কি ব্যৱস্থা কৰিব পাৰি, তাৰ এই ব্যৱস্থা গোটেইখিনি চৰকাৰক কৰিবলৈ দাবী জনাইছোঁ।
নিশ্চয়কৈ মই পুনৰবাৰ এই পৰিয়ালটোৰ বাসগৃহটো দেখুৱাবলৈ যত্ন কৰিম আৰু এইবাবে মই আজি পুনৰবাৰ এই পৰিয়ালটোলৈ আহিছোঁ আৰু আহি কথাখিনি পোনপটীয়াকৈ নলবাৰী জিলা প্ৰশাসন বা মুখ্যমন্ত্ৰীগৰাকীৰ দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ। কাৰণ এটা বিভাগ বন বিভাগ আৰু বন বিভাগৰ দায়িত্বত আছে নলবাৰী জিলাখনৰেই নলবাৰী জিলাখনকে প্ৰতিনিধিত্ব কৰা ধৰ্মপুৰ তথা তিহু সমষ্টিৰ বিধায়ক তথা নলবাৰী জিলাখনৰ পৰা কেবিনেট মন্ত্ৰী আচলতে চন্দ্ৰমোহন পাটোৱাৰী গৃহ জিলাতে এই ঘটনা সংঘটিত হ'ল। তাৰপিছত বন বিভাগৰ লোকসকল যিধৰণে তৎপৰ হ'ব লাগিছিল, যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, সেইধৰণে কিন্তু তেখেতসকল তৎপৰ হোৱা দেখিবলৈ পোৱা নগ'ল। আৰু এই পৰিয়ালটো আৰ্থিকভাৱে এনেই দুৰ্বল, তাৰপিছত তেওঁলোকৰ যি 12 বছৰীয়া সন্তান, সেই সন্তানগৰাকীয়ে গুলিবিদ্ধ হ'বলগীয়া হ'ল আৰু গুলিবিদ্ধ হৈ বিদ্যালয়লৈ নোযোৱাকেই বিচনাতে ছটফটাই থাকিবলৈ বাধ্য হ'ল। মই অকণমান আপোনালোকৰ সৈতেও কথা পাতিম, অকণমান থিয় দিলে সুবিধা হ'ব। যিহেতু এই অঞ্চলটোত হাতীৰ উপদ্ৰৱ দীৰ্ঘদিন ধৰি চলি আহিছে আৰু সিদিনাখনো অভিযান চলাৰ সময়ত এই 12 বছৰীয়া ৰেকিবলৈ হাতী চাবলৈ গৈছিল, তাৰপিছত কিন্তু ফুটবল খেলি থকা সময়ত গুলিবিদ্ধ হ'বলগীয়া হ'ল। চাব, ইয়াত হাতী অহা 2 বছৰমানেই হ'ল। চৰকাৰে মাজে মাজে এনেকৈ খেদি লৈ আহে, পিছত আকৌ অত্যাচাৰে হয়। সেইদিনা ৰেকিবুল নামৰ ছাত্ৰজনে তাত খেলিছিল, খেলি থাকোঁতে বন বিষয়াৰ গুলিত আঘাতপ্ৰাপ্ত হ'ল। এতিয়ালৈ চৰকাৰৰ কোনো বিষয়া তেওঁলোকৰ ঘৰত উপস্থিত হোৱা নাই। এইটো সঁচাকৈ চিন্তনীয় বিষয়, লজ্জাৰ বিষয়। আমি ক্ষতিপূৰণো একো দিয়া নাই এতিয়ালৈকে, দিয়া আমি গম পোৱা নাই। পৰিয়ালে জনাইছে তেওঁলোকক এতিয়ালৈ একো সাহায্য প্ৰদান কৰাই নাই। আমি চৰকাৰক দাবী জনাইছোঁ এই পৰিয়ালটোক ন্যায় প্ৰদান কৰক আৰু বিষয়টোৰ উচিত তদন্ত কৰি ন্যায্য প্ৰদান কৰক। নিশ্চয়কৈ এই ভাষ্যসমূহ শুনাৰ পিছত যদিহে প্ৰশাসনৰ বিষয়ববীয়াসকলৰ, যদিহে বন বিভাগৰ গা নলৰে, সেয়া কিন্তু সময়ে প্ৰশ্ন কৰিবলৈ বাধ্য কৰিব। কাৰণ এই পৰিয়ালটোৱে অভিযোগ কৰিছে যে 5টা দিন হ'ল তেওঁলোকক সাহায্য বা ক্ষতিপূৰণৰ নামত মাত্ৰ কেইপেকেটমান ORS আৰু কেইটামান চকলেটৰ বাহিৰে আজিলৈকে কিন্তু এটা খবৰ লোৱাৰো কিন্তু তেখেতসকলৰ আহৰি নহ'ল। যিহেতু অভিযান শেষ হোৱাৰ পিছত গুলি ফুটা বুলি বা অভিযান শেষ হোৱাৰ পিছত এই ঘটনা সংঘটিত হোৱা বুলি বন বিষয়াসকলে ইতিমধ্যে স্পষ্ট কৰি দিছে বা এই ঘটনাৰ তদন্ত 1 সপ্তাহ তেখেতসকলে সময় লৈছে আৰু 1 সপ্তাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব বুলি কোৱা হৈছে। কিন্তু এই তদন্তৰ সময়ছোৱাত তেওঁলোকক যে ন্যূনতম ক্ষতিপূৰণ বা ন্যূনতম তেওঁলোকৰ এটা খবৰ ল'বলৈ যে সময় নহ'ল, সেই কথাটোৱে কিন্তু নলবাৰী জিলা প্ৰশাসনৰ বা নলবাৰী বন বিভাগৰ যে আন্তৰিকতা শূন্য আচলতে তেওঁলোকৰ মনোভাৱ, সেই মনোভাৱটোকে স্পষ্টকৈ উদঙাই দিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।